Okay, so hello everyone, welcome to R247 Northeast. So finally কিন্তু আজি আমাৰ অসমৰ যোনটো সেবা আছে মানে সেকেন্ডাৰী এডুকেশন বোর্ড অফ আসাম সেবাই কিন্তু অলরেডি ক্লাস 10 মানে মাধ্যমিকৰ যোনটো ফাইনাল রেজাল্ট আছে ফলাফল আছে এটো কিন্তু ঘোষণা কৰি দিছে আশা কৰো তোমালোকে সকলে এটো গম পাইছা সো বলক এই সেশনটো আমি আৰম্ভ কৰি দিও হয়নে সো যি সকলে সেশনটো এতিয়ালৈকে লাইক শেয়ার চ্যানেলটো সাবস্ক্রাইব কৰা নাই সোনকালে তোমালোকে এই তিনটা বস্তু কৰি দিয়া কাৰণ ডেফিনেটলি আজি রেজাল্ট ওলাইছে মানে কি আজি কিন্তু আমাৰ অসমত যি পৰীক্ষাৰ্থীয়ে এই HSLC রেজাল্ট মানে মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হৈছে ভাল এটা নম্বৰ লৈ ষ্টাৰ বা ডিস্টিংশন লৈ বা বহুত কেইটা সাবজেক্টত তেওঁলোকে লেটাৰ মাৰ্কস প্ৰাপ্ত কৰি ইয়াতে উত্তীৰ্ণ হৈছে তেওঁলোকৰ বাবে কিন্তু আমি বহুত মৰম জনাই আছো ওকে সো ইয়েস লেটস বিগিন টুডে সেশন সো এতিয়া কথাটো হল কেনেকৈ তোমালোকৰ নিজৰ যোনটো ফলাফল আছে রেজাল্টটো আছে এটো তোমালোকে উলিয়াব পাৰিবা সো প্ৰথমতে এটা আমি গুগল টু ইয়াতে ওপেন কৰিছো গুগলত তোমালোকৰ ইয়াতে লিখিব লাগিব সেবা রেজাল্ট ঠিক আছে সেবা রেজাল্ট বুলি লিখিব লাগিব লিখাৰ পিছত এই সেবাৰ যোনটো অফিশিয়াল ওয়েবসাইটটো আছে এনেকৈ ওলাব ইয়াতে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত লগে লগে কিন্তু HSLC রেজাল্ট 2023 আৰু ইয়াতে দুটা রেজাল্ট মানে ফলাফলৰ যোনটো লিংকটো আছে রেজাল্টৰ লিংক ইয়াতে দুটা ওলাব সো যিকোনো এটা লিংকত তোমালোকে ক্লিক কৰিব পাৰা মই যদি ইয়াতে চাও যে ক্লিক হিয়াৰ ফৰ HSLC রেজাল্ট 2023 নোটিফিকেশন সো রেজাল্টটো ওলোৱাৰ আগতে কিন্তু এটা নোটিফিকেশন ওলাইছে আৰু এই নোটিফিকেশনটো কি তোমালোকে এবাৰ চাই লোৱা সো ইয়াতে দিয়া আছে যে আজি কিন্তু রেজাল্টটো ফলাফল কৰা হ'ব মানে ফলাফলটো কিন্তু আজি ঘোষণা কৰা হ'ব আৰু সময়টো দিয়া আছে 10টা বজাত সো অলৰেডি 10টা এটো বাজি গৈছে আৰু সবে কিন্তু নিজৰ নিজৰ যোনটো রেজাল্টটো আছে এটো তোমালোকে এটো গম পাইছা হয়নে আৰু এতিয়া যদি আমি চাবলৈ যাও যে কি ওয়েবসাইটত মানে এনেকুৱা থাকে যে আমাৰ মানে যোনটো ওয়েবসাইট আছে এটো জ্যাম হৈ যায় হয়নে সো জ্যাম হোৱাৰ কাৰণে সার্ভার এটু কাম নকৰে সার্ভারটো ডাউন হৈ যায় সো এতিয়া কথাটো হল সেবাই আমাক কলে যে এই কেইটা অফিশিয়াল ওয়েবসাইটত কিন্তু তেওঁলোকে ফলাফল রেজাল্টটো উলিয়াই দিব যেনেকৈ সেবা অনলাইন রেজাল্ট আসামছে এনেকুৱা 10টা তোমালোকে চাই আছে ওয়েবসাইটটো দিয়া আছে ঠিক আছে এতিয়া আমি কি কৰিম বাৰু ইয়াতে আমি যাম ইয়াতে এই বস্তু ওলাই আহিব রেজাল্ট লিংক 1 আৰু রেজাল্ট লিংক 2 দুই নাম্বার লিংকত যদি আমি ক্লিক কৰো এনেকৈ ওলাই আহিব বোর্ড অফ সেকেন্ডারি এডুকেশন আসাম ঠিক আছে এতিয়া চোৱা প্ৰথমতে তোমালোকৰ এই সেন্টাৰ কোড এটা ইয়াতে বহাই দিব লাগিব ইয়াতে আগৰ পৰা দিয়া আছে B23 তো নিশ্চয় তোমালোকৰ ইয়াতে লিখিব লাগিব B23 কাৰণ এটো হল ব্যাচ 23 তাৰ পিছত সেন্টাৰ কোড ইয়াতে দিয়া আছে সেন্টাৰ কোড তোমালোকে যত পৰীক্ষাটো দিছা তোমালোকৰ যোনটো এডমিট কাৰ্ডত আছে তাতে কিন্তু সেন্টাৰ কোড বুলি এটা মানে লিখা আছে ঠিক আছে কোড যোনটো লিখা আছে এটো তোমালোকে ইয়াতে বহাই দিয়াৰ পিছত ৰোল নাম্বাৰ যোনটো আছে ৰোল নাম্বাৰটো তোমালোকে ইয়াতে বহাই দিয়াৰ পিছত এই ভিউ এটা অপচন ওলাব এই ভিউত তোমালোকে ক্লিক কৰিবা লগে লগে তোমালোকে মানে যি রেজাল্ট কৰিছে বা যি ফলাফলটো কৰিছে তোমালোকে নিশ্চয় ইয়াতে চাব পাৰিবা আশা কৰো তোমালোকৰ এই সেশনটো চাই বহুত ভাল লাগিছে যিসকলে সেশনটো এতিয়ালৈকে লাইক শেয়ার চ্যানেলটো সাবস্ক্রাইব কৰা নাই সোনকালে এই তিনিটা বস্তু কৰি দিয়া অলৰাইট সো ইয়েস R247 নৰ্থ ইষ্ট এতিয়া প্ৰতিজন ঘৰতে থাকিব চৰকাৰী চাকৰি ধন্যবাদ